নমস্কাৰ বন্ধু বান্ধৱীসকল, বিন্দাছ নিউজলৈ আপোনাক স্বাগতম জনাইছোঁ। যিহেতু আজি এডমিট কাৰ্ড ওলোৱাৰ কথা আছিল আমাৰ অসম পুলিচৰ, আৰু আমাৰ খুবেই ভাল লাগি আছিল আজি এডমিট কাৰ্ড ওলাব বুলি। কিন্তু বৰ্তমানলৈকে চেক কৰি আছোঁ, ৰাতিপুৱাৰ পৰা 5টা বজাৰ পৰা ৰানিং কৰি আহি চেক কৰি আছোঁ, কিন্তু বৰ্তমানলৈকে এডমিট কাৰ্ডৰ একো অহা নাই। তাৰ কাৰণে অলপ বেয়া লাগি আছে। যিহেতু মানে কি বেয়া মানে এনেকুৱা হৈ আছে, সেইখন যিহেতু ডাইৰেক্ট অফিচিয়েল ৱেবছাইটত অহা নাছিল, তাৰ কাৰণে মানে আমি বিশ্বাস কৰিব পৰা নাছিলোঁ। তেওঁ মানে 50% ভাবিছিলোঁ আহিব বুলি, যিহেতু বৰ্তমান অহা নাই। যিহেতু অফিচিয়েল ৱেবছাইটত যদি আহিল হয় আজি এডমিট কাৰ্ডসমূহ আমি পাই গ'লোঁ হয়, কিন্তু অফিচিয়েল ৱেবছাইটত অহা নাই দেখি আমি এডমিট কাৰ্ডসমূহ ডাইৰেক্টলি আমি ক'ব নোৱাৰোঁ যে এডমিট কাৰ্ড দিব, এনেকুৱা আকৌ ক'ব নোৱাৰোঁ। আৰু তাৰ কাৰণে মই ভাবি আছোঁ যে আমি ভাবি আছোঁ এডমিট কাৰ্ডসমূহ কেতিয়া দিব, আৰু আমাক এখন অফিচিয়েল নটিফিকেশ্যন লাগে অসম চৰকাৰলৈ। DGP মহোদয়লৈ এটা অনুৰোধ, অসম পুলিচৰ কাৰণে নটিফিকেশ্যন এখন অতি সোনকালে দি দিয়ক আপোনালোকে। আৰু যিহেতু আমাৰ দেখা পাইছোঁ যে মৰিগাঁও ডিষ্ট্ৰিক্টৰ ফিল্ডবোৰ তেওঁলোকে চাফা কৰিছে, খুবেই ভাল কথা। যিহেতু আমাৰ কামৰূপ ডিষ্ট্ৰিক্টৰ, আমাৰ যিহেতু কামৰূপ ৰুৰেল, আমাৰ সকলোৱে সুধি আছে যে ইণ্টাৰভিউসমূহ ক'ত হ'ব। মান্তাঘাটাত 100% হোৱাৰ চান্স আছে, হয়তো পিছত হয়তো কিবা কাৰণত চান্স হৈ যাব পাৰে, কিন্তু চান্স নোহোৱাৰ এটা টাৰ্গেট যিহেতু মান্তাঘাটাত মানে প্লেচটো বৰ ধুনীয়া প্লেচ হয়, তাতে হোৱাৰ পৰা চান্স আছে। মোৰ হিচাপতো মান্তাঘাটাতে হ'ব, কাৰণ কিয় বাকী জেগাত ইমান এটা মানে সুবিধা নাই, সুবিধা অলপ মান্তাঘাটাতকৈ অলপ কম হ'ব পাৰে। যিহেতু মান্তাঘাটাত আমি গৈছোঁ যিহেতু ইণ্টাৰভিউ দিব, বহুখিনি সুবিধা পাইছোঁ আমি, বহুত ভাল লাগে মান্তাঘাটাত ইণ্টাৰভিউ দি। আৰু আপোনালোকে যিহেতু ভাবি আছে এডমিট কাৰ্ড আহিলে দৌৰিম, কিছুমানে বহুসংখ্যক ল'ৰা ছোৱালী আছে আমাৰ ইয়াতো আছে, মানে ভাবি আছে যে এডমিট কাৰ্ড ওলালেহে ৰানিং কৰা ষ্টাৰ্ট কৰিব, বা নটিচ আহিলে ৰানিং কৰা ষ্টাৰ্ট কৰিব। যিহেতু তেওঁলোকে ইমান দিনৰে পৰা কষ্ট কৰি আছিল, আজি 3 বছৰৰ পৰা তেওঁলোকে দৌৰি দৌৰি, তাৰ কাৰণে তেওঁলোকৰ মানে মনত আঘাত হৈ গৈছে, মানে কি যিহেতু আজি আহোঁ কালি আহোঁ কিন্তু বৰ্তমানলৈকে যিহেতু অহা নাই, তাৰ কাৰণে মানে তেওঁলোকে বিশ্বাস কৰি ল'ব পৰা নাই ইণ্টাৰভিউ হ'ব নে নহয়। কিন্তু আমাৰ DGP মহোদয় কৈ আছে যে 1 ছেপ্টেম্বৰৰ পৰা দিম বুলি। আমি DGP মহোদয়ক ধন্যবাদ জনাইছোঁ আৰু অতি যেন সোনকালে আমাৰ ইণ্টাৰভিউসমূহ অনুষ্ঠিত কৰে। আৰু যিহেতু আজি এডমিট কাৰ্ড নাহিল তাৰ কাৰণে অলপ বেয়া লাগি আছে। যি কি নহওক, আপোনালোকে এডমিট কাৰ্ড নাহে বুলি আপোনালোকে ৰানিংটো আপোনালোকে লছ কৰি নিদিব, ৰানিং বেছিকৈ দৌৰিবলৈ চেষ্টা কৰক। যদি লং জাপো অহা নাই, লং জাপৰ ভিডিঅ'টো মই আপোনালোকক টিপছৰ ভিডিঅ' দি থৈ দিছোঁ, ডেছক্ৰিপশ্যনত যায় আপোনালোকে চাই ল'ব। আৰু আপুনি যদি লং জাপটো যদি সফল হ'ব পৰা নাই, সেইকেইটা টিপছ ফ'ল' কৰক, আপোনাৰ যেনেকৈ নহওক আপুনি সফল হ'ব পাৰিব। আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ, আৰু যদি প্ৰথমবাৰলৈকে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰিব। আৰু ভিডিঅ'টো আমি আপোনাক সমাপ্ত কৰিছোঁ। জয় অসম।